অল রাইট গাইজ, তো ফাইনালি টেন্টৰ ভিতৰত এণ্ড মই আছোঁ বৰ্তমান ৱেষ্ট বেংগলত। চ' তো মানে গাইজ বহুত ডাঙৰ বতাহ মাৰি আছে বাহিৰত এণ্ড অৰুণাচল ব্ৰিজ পাৰ কৰি আমি বৰ্তমান এইটো ছাইডত আছোঁ এণ্ড ৰাতিপুৱা সোনকালে মেবি ওলাই যাম। তো গাইজ বৰ্তমানো আছোঁ বাংলা ৰাজ্য আপোনাৰ ৱেষ্ট বেংগলত আৰু ইয়াতে আছোঁ, লিফ্ট ল'বলৈ চেষ্টা কৰি আছোঁ বাট লিফ্ট পোৱা নাই এতিয়াও। বৰ্তমান টাইম হৈ গ'ল এটা আৰু বেছি নাই, 180 কিলোমিটাৰ যাব আছে শিলিগুৰিলৈকে। তো তাৰপিছত আমি ছিকিম ৰাস্তা পাম এণ্ড এনেকুৱা ৰাস্তা এনেকুৱা জেগা আৰু ৱেষ্ট বেংগলৰ হালিপুৰ দুৱাৰ এইফালে খেতি কৰিছে এণ্ড এইফালে খেতি, এইফালে খেতি, চবফালে খেতি খেতি আৰু এইফালে গাড়ী আহি আছে বাট ৰখাহে নাই। তো চাওঁ কি হয়, আজি পাওঁগৈ নাপাওঁগৈ ঠিক নাই গাইজ। তো অলপ এটা কাম কৰোঁ, লাষ্ট টাইমৰ নিচিনা অলপ খোজকাঢ়ি চাওঁ, খোজকাঢ়ি কিনে অকণমান আগলৈ চাওঁ, কিজানি বেলেগ কিবা সৰু গাড়ী হ'লেও পাই যাওঁ। সৰু গাড়ীকে 10 কিলোমিটাৰমান সৰু গাড়ীত যাবলৈ হ'লেও বেয়া নালাগে, একেলগে পটককৈ টাইমটো মেইনটেইন হৈ যায়। ডাঙৰ গাড়ী হ'লে মানে বহুত টাইম লগাই দিয়ে 10 কিলোমিটাৰ, সৰু গাড়ীত 10 মিনিট, ডাঙৰ গাড়ীত আধা ঘণ্টা লাগি যায় 10 কিলোমিটাৰ। ফাইনেলি গাইজ দাদা ৰখিলে, দাদা নামটো সুমিত লামা। তো সুমিত দাদা ৰখিলে আৰু বেছি নহয় 30-35 কিলোমিটাৰমান লিফ্ট পাইছোঁ। কালচিনি টি গাৰ্ডেনলৈকে আমি লিফ্ট পাইছোঁ। তো তাৰপিছত বাকী আৰু 120 কিলোমিটাৰমান বাকী থাকিব শিলিগুৰিলৈকে। কি পাচিং গাইজ, চ' এইটো ধুনীয়া লোকেশ্যন শিলিগুৰি, দিছ ইজ ৱেষ্ট বেংগল, বাক্সা টাইগাৰ ৰাজা ভটখোৱা ফৰেষ্ট আমি বৰ্তমান পালোহি। চ' এইখন আৰু ইয়াতে বেংগল টাইগাৰ ওলাই বুলি কৈছে আৰু তাত লিখা আছিলে টাইগাৰ ৰিজাৰ্ভ বুলি। আমাৰ তাত যেনেকৈ আছে কাজিৰঙা নেশ্যনেল পাৰ্ক, মানাস নেশ্যনেল পাৰ্ক, ঠিক সেনেকৈ ইয়াতে আছে আপোনাৰ এইটো হৈ গ'ল বাক্সা টাইগাৰ ৰিজাৰ্ভ। তো কেতিয়াবা যদি আহে ইচ্ছা কৰে তেনেহ'লে আহিব পাৰিব, ধুনীয়াকৈ ইয়াত চাই যাব পাৰিব, মানে টাইগাৰ ৰিজাৰ্ভ মানে টাইগাৰ দেখিব ইয়াত। তো এনেকুৱা আৰু গাইজ আমি পাই গ'লোঁ এতিয়া হেমিল্টন নামৰ জেগা এডোখৰত আৰু টাউনত যিহেতু লিফ্ট পাবলৈ অকণ প্ৰব্লেম বাট এইফালে আমাক দাদা দিলে। দাদা নমস্কাৰ, আপোনাৰ নামটো? তো দাদা দিলে আমাক লিফ্ট দিছে আৰু পূৰা অবাক হৈ গৈছে, ইমান দূৰ খোজকাঢ়ি ইমান দূৰ আহি গৈছ, চ' পেডেল আগে চক হ'গে এটা আপচনকে। চ' দিছ ইজ বাছৰা নদী, বাছৰা ব্ৰিজ। ৱাও কি ধুনীয়া জেগা এডোখৰ পাই গ'লো, মানে দুইফালে বাগান চব বঢ়িয়া লাগিছে। বাগানটো আমাৰ তাতো আছে বাট ইয়াতো কিবা এটা ভাল লাগিছে বাগানটো হ'লেও। বাকী গাইছে দাদাজনৰ লগত যে কথা পাতি আহিছিলোঁ সুমিত লামা, চ' তেওঁৰ লগত কথা পাতি মানে মই বাইপাছৰ পৰা নামি কিনে চ' তেওঁ লৈ আহিলে, তেওঁ কথা পাতোঁতে পাতোঁতে মানে লৈ আহিলে তেওঁ বেলেগ ৰাস্তাত। চ' হাঁচিমাৰা নামৰ জেগা এডোখৰত লৈ আহিলে। চ' বৰ্তমান আমি পালোহি অল হাঁচিমাৰা, চ' বাইকত আহি ফাইনেলি পালোহি অল হাঁচিমাৰা এণ্ড ইয়াৰ পৰা এতিয়া 2-3 কিলোমিটাৰ আগত আছে বাইপাছটো। তো আকৌ বাইপাছ ধৰিব গৈ আছোঁ, চ' সেই বাইপাছৰ পৰা আকৌ আমি আগলৈ গাড়ী ৰখাব চেষ্টা কৰিম। চ' বৰ্তমান ৰখাইছোঁ বাইক চাইক, কিজানি বাইপাছলৈকে যায় নেকি, বাট এখনো পোৱা নাই। চ' চাই থাকক বাকী আগত চেনকা ধনী একদম চালিয়া লাগিছে বাগানখন, কিবা এটা ভালে। হেল্ল' তো মজা হাই দিছে চবেই, বাই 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 বাই। পাই গ'লো আকৌ উঠিলোঁ হাইৱে আৰু ইয়াৰ পৰা শিলিগুৰি আছে 131 কিলোমিটাৰ, চ' বহুত আছে। গাইছ এইটো ট্ৰিপ মই পূৰা 30 দিনৰ কাৰণে লৈছোঁ, চ' বিহু আগে আগে মানে ঘৰ পাবলৈ চেষ্টা কৰিম। অলৰাইট, তো গাইছ জল্দাপাৰ নেশ্যনেল পাৰ্কৰ মেইন গেট এণ্ড এই আপোনাৰ গাড়ী বিলেকে যা সপ্তাহে আপোনাৰ গাড়ী যাদা দূৰ তক নাই দিলে নাজানে দাদা। অ'কে, এইটো ফেমাছ মানে এইটো এখন নেশ্যনেল পাৰ্কৰ জল্দাপাৰা নেশ্যনেল পাৰ্ক, 109 এণ্ড বাইচন। তো আমাৰ তাত যেনেকৈ কাজিৰঙা ফেমাছ, তো ইয়াত সেনেকৈ জল্দাপাৰা নেশ্যনেল পাৰ্কখন ফেমাছ। তো বাকী চাই থাকক গ'লে চলিয়ে। তো এনেকৈ নিজৰ নিজৰ গাড়ী লৈও টুৰিষ্টবোৰ সোমাব পাৰে, বঢ়িয়া। ইয়াৰ পৰা শিলিগুৰি আছে 112 কিলোমিটাৰ, মাক কচম বুজি পোৱা নাই কিলোমিটাৰটো কেলৈ কমা নাই, ইমান দূৰ আহিছোঁ যদিও। তো জলফাইগুৰি আছে 63 এণ্ড শিলিগুৰি আছে 112 কিলোমিটাৰ ইয়াৰ পৰা। আৰু তেনেকুৱা প্লেচো দেখা নাই কেম্পিং কৰিব পৰাকৈ,
तो गाइस बीरपारा रखी आसो देखी अपना एंड बहुत देर लीव लगे चेस्ा करूँ बट एन गाड़ी रखा ना एंड फाइनली एन गाड़ी रखिले तो चिनाई पाई फार्ष्टे दादा नमस्कार आपनर नाम और एज दादा आज गाड़ी चला तेरे अपना नाम संजीव मल्लिक सिक्किम जाने के लिए कौन सा रोड पे उतरना पड़ेगा मुझे बागपुल जाना पड़ेगा बागपुल कॉर्नेशन ब्रिज जहाँ पर जब पहुंचे जाकर ना ओके तो सिक्किम जाने हमें आम सिलीगुड़ी जा दरकार ना तार आगते रास्ता तो पा जाए तो सो क्या मैं जाना ना दादा कले सो तो बहुत बहुत शुक्रिया आप मुझे ये इन्फॉर्मेशन करने के देने के लिए नहीं तो मैं तब से सोच रहा हूँ कि मुझे सिलीगुड़ी होके जाना है सिलीगुड़ी होके जाना है तो बाकी देखते रहिए गाइस कितने बजे पहुँचेंगे पता नहीं तो एक घंटा दो घंटा जैसे तो लग जाएगा ना एक दो घंटा तो लग जाएगा सर एक डेढ़ घंटा तक लग जाएगा तो बाकी देखते रहिए आगे होता है क्या। दिस इज वेस्ट बंगाल राति टाइम हो गल अपना साढ़े छटा और आम पाई गलो कोरोनेशन ब्रिज जी नाम शुनी अपने यार लोकल बागपुल बुली कोई एंड पागे ना अभी पहुंचने वाला है क्या पहुंच गया पहुंचने वाला है ऑलराइट गाइस तो फाइनली टेंटर भर एंड मैं आसो बर्तमान वेस्ट बेंगल जो कत आसो कि आपको रात देखा बट बर्तमान परिस्थित चाले पगला हो जा मैंने मैं कि कम अलग मन कर मन कर तो मैं गाइज बहुत डाँगर बता मारि बाहर एंड अरुणाचल ब्रिज पार कर बर्तमान यू सद आसो एंड रात मे बी ऊल् जा एंड बाकी रात देखा कत आसो कि कथा सकोख तो आजिले इमानटे चाय के पाले कमेन्ट कर मोर एक वेस्ट बेंगल एक्सपीरियंस अपना आगे शेयर करलो सो भल बे मजते भल बे मजते भी कब लगे सो भले लगिले बर्तमान लगे ये सब ठीक आंड ठीक थके आसो बाकी कल सिक्किम जाम तो सिक्किम देखा अपना सिक्किम मानुे के रेस्पन्स दिए हेर देखा अपना बाकी आजिले इमान सो गुड नाइट बाय बाय भल लगिले लाइक मे दी और जो नतुनक कमार चेनेल तो आने प्लीज सबसक्राइब कर फेमिली जॉइन हो लो बाकी बाय बाय कीप स्माइलिंग एंड कीप ट्रेवलिंग गाइस सो एक्सप्लोर।